আজি সোশ্যাল মিডিয়াৰ ওপৰত কেইটামান কথা কম বুলি ওলাইছোঁ। সোশ্যাল মিডিয়া বুলি ক'ব যাওঁ যদি আটাইতকৈ জনপ্ৰিয়ৰ ভিতৰত প্ৰথমতে ফেচবুকৰ নামটোৱে আমাৰ মনলৈ আহে। সঁচাকৈ কিন্তু ফেচবুক যেন আমাৰ দৈনন্দিন জীৱনৰ যে বহুত এটা প্ৰয়োজনীয় এটা বস্তু হৈ পৰিছে। এইটো আমি মানি ল'ব লাগিব যে ফেচবুকে আমাৰ জীৱনটো বহুখিনি টেকন'লজিৰ ফালে আগুৱাই নিছে আৰু আগুৱাই নি থাকিব। কিন্তু এই টেকন'লজিৰ পৃথিৱীখনলৈ আমি ইমান দ্ৰুত গতিৰে আগুৱাই গৈ আছোঁ যে এতিয়া আমি নিজৰ কাৰণে ভাবিবলৈও পাহৰি পেলাইছোঁ। আমাৰ নিজৰ কাৰণেও ভাবা বা চিন্তা কৰাৰ সময় নাইকিয়া হৈ পৰিছে। সেইটো হয় যে টেকন'লজিয়ে আমাৰ জীৱনলৈ বহুখিনি সুবিধাও আগবঢ়াই আছে আৰু আগবঢ়াই থাকিব। কিন্তু যেন আমি জীৱনৰ মূল মন্ত্ৰৰ পৰা লাহে লাহে আঁতৰি আহিবলৈ ধৰিছোঁ। যদি কেতিয়াবা অলপ সময় কাৰণেও আমাৰ হাতত আমাৰ মোবাইল ফোনটো আমাৰ হাতত নাথাকে, আমাৰ এনেকুৱা লাগে যে অকলশৰীয়া হৈ গ'লো নেকি, জীৱনটো ব'ৰ হৈ গ'ল নেকি, আমি নিজৰ লগতো অকণমান সময় থাকিব নোৱাৰা হৈ যাওঁ। বিশেষকৈ এতিয়া উঠি অহা যোনটো ইউথ প্ৰজন্ম, তেওঁলোকে বেছিকৈ এই টেকন'লজিৰ ভিতৰলৈ সোমাই পৰিছে। কেতিয়াবা আমি অকণমান আনন্দৰ কাৰণেও আমাৰ জীৱনটোকো গুৰুত্ব নিদিয়া হৈ যাওঁ। বাইকখন ল'লোঁ, ফুল স্পীডত ওলাই গৈছোঁ, হেলমেট পিন্ধাৰটো কোনো কথাই নাই, পাৰিলে কাণত হেডফোন এডালো লগাই ল'লোঁ আৰু ফেচবুক লাইভ কৰিবলৈ আৰম্ভ কৰিলোঁ, লাগিলে পিছত যি হয় হওক। বৰ্তমান সময়ত ফেচবুক লাইভৰ যোনটো এটা ট্ৰেণ্ড চলি আছে আৰু সেই ট্ৰেণ্ডৰ ভোট উঠি গৈ আমি নিজকে পাহৰি পেলাইছোঁ, নিজৰ জীৱনটোকো আমি পাহৰি পেলাইছোঁ। ভাই, ফেচবুক লাইভ কৰা, ফেচবুক লাইভ কৰাৰ কোনো বাধা নাই, কিন্তু এটা কথা মনত ৰাখিবা যে যোনটো কামে তোমাৰ জীৱনলৈ ভাবুকি আনে, তোমাৰ জীৱনত শংকা থাকে, তোমাৰ জীৱনটোলৈ শংকা থাকে, সেই কামটো তুমি কেতিয়াও নকৰিবা। যদি ভিডিঅ'টো চাই ভাল পাইছে, ভিডিঅ'টো লাইক কৰিব, চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু লগতে থকা টিলিঙাটো বজাই দিব, যাতে এনেকুৱা ধৰণৰ নতুন নতুন ভিডিঅ' আপোনালোকে পাই থাকে। আৰু শেষত ভিডিঅ'টো চোৱাৰ বাবে আপোনালোকক বহুত বহুত ধন্যবাদ। জয় হিন্দ, জয় আই অসম।